ভয়ংকর খহনিয়াত বিধ্বস্ত বিজেপি, প্রতিশ্রুতি পালন নকৰাৰ ফল পালে বিজেপিয়ে। অসমৰ জনতাই নাদ্দাক দিলে শিক্ষা, ইস্তাহারৰ প্রতিশ্রুতি নাৰাখি বিপদত বিজেপি। এই মন্তব্য আমাৰ নহয়, এই মন্তব্যক লৈ টুইটাৰত মহাৰণ। খালী চকীৰ সন্মুখত ভাষণ দিয়াৰ বেদনা কেৱল ৰাজনীতিকেহে বুজে, তাতে যদি এই সেই ৰাজনৈতিক নেতাজন শাসক দলৰ হয়, ই একেচাতেই শাসক দলৰ বিফলতাক প্ৰতিপন্ন কৰে। দেওবাৰী শিৱসাগৰ জিলাৰ যোৰহাট লোকসভা সমষ্টি ৰামগুৰিত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডাৰ সন্মুখতে বিজেপি দলে এক ভয়ংকৰ হতাশাজনক ছবি প্ৰত্যক্ষ কৰিবলগীয়া হয়। প্ৰকাণ্ড সভাগৃহৰ তলত খালী চকীৰ সন্মুখত ৰাজ্যিক সভাপতি ভৱেশ কলিতাক কাষত বহুৱাই বিজেপি চৰকাৰৰ গুণগান কৰি গল জে পি নড্ডাই। ইতিমধ্যে উল্লেখ কৰা মন্তব্য আছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। ভূপেন বৰাই দেওবাৰৰ বিজেপিৰ ফ্লপ জনসম্পৰ্ক সভাৰ বিষয়টো উল্লেখ কৰি টুইটাৰত এনেদৰে লিখিছিল, কিন্তু প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ এই আপডেটক তীব্ৰ ভাষাৰে সমালোচনা কৰি প্ৰত্যুত্তৰ দিছে মন্ত্ৰী পীযুষ হাজৰিকাই। মন্ত্ৰী পীযুষ হাজৰিকাই লিখিছে, এলেহুৱা মনবোৰ কুবুদ্ধিৰ ভঁৰাল। ভূপেন বৰা ডাঙৰীয়া ছ'চিয়েল মিডিয়াৰ সম্পাদনা কৰা ফটো চাই মন্তব্য দিয়া বন্ধ কৰক। ইয়াৰ পিছৰ জনসভাৰ কাৰ্যসূচীত আপুনিও আমাৰ লগত সহযোগিতা কৰিবহি। আনহাতে প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা টুইট কৰি পীযুষ হাজৰিকাক সমালোচনা কৰি টুইট কৰিছে এনেদৰে, কৰ্ণাটক, হিমাচল প্ৰদেশ, বিহাৰ, মধ্যপ্ৰদেশৰ পিছতো অসমতো বিজেপিৰ ঘৃণা, লোট, জমলা, মেৰুকৰণৰ ৰাজনীতিক একেবাৰে পৰিত্যাগ কৰিছে জনতাই। বিশ্বাসঘাতকসকল, সাৱধান হোৱাৰ সময় আহিল। আপোনালোকৰ হাতত মাত্ৰ আঙুলিৰ মূৰত গণিব পৰা সময় আছে। ভূপেন বৰা মহোদয় সম্পাদিত ফটো আৰু ভিডিঅ' আপলোড কৰি ভুল নকৰিব। সেই সভাত অতি কমেও 25,000 লোক উপস্থিত আছিল। অহা 23 জুনত গোগামুখলৈ আহক, আপুনি জীৱনত নেদেখা জনসমাগম দেখিব। 2 কোটি ৰক্ষা কৰা নেতাৰ বাবেই বিপদত বিজেপি, সাংসদৰ বাবে লজ্জিত হল নেকি বিজেপি? না ঘৰ কা না ঘাট কা, এই অৱস্থা এজন সাংসদৰ। অৱশ্যে বিজেপিয়ে যিমানেই স্পষ্টীকৰণ নিদিয়, বিজেপিৰ যে ভিতৰুৱাকৈ অৱস্থা তথৈবচ, তাক আৰু নতুনকৈ ব্যাখ্যা কৰিবলগীয়া নাই। তাতে আকৌ গেলাত টেঙা দিয়াদি বিজেপিৰ সাংসদ তপন গগৈৰ সাংসদ হিচাপে ব্যৰ্থতা আৰু 2 কোটি ৰক্ষা কৰাৰ প্ৰচেষ্টাই দলটোক উজনি অসমত ভেটি থৰক বৰক কৰাত পৰোক্ষভাৱে অৰিহণা যোগাইছে। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘনিষ্ঠ হিচাপেই বিজেপিৰ যোৱাবাৰৰ সাংসদৰ টিকেট লাভ কৰিছিল তপন গগৈ। কিন্তু এসময়ৰ সৰ্বানন্দ সোণোৱালৰ ঘনিষ্ঠ তপন গগৈ বিগত কিছুদিন ধৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ হবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিছে, যাৰ পৰিণতিত কোনোটো শিবিৰৰে বিশ্বাসী হ'ব পৰা নাই তপন গগৈ। জে পি নড্ডাৰ দেওবাৰৰ সভাও তপন গগৈৰ এই চুটিবুদ্ধিৰে প্ৰতিফলন। কিন্তু অজুহাত যিয়েই নহওক, উজনিৰ সভাত মানুহ কম হয়, ডাৱৰীয়া বতৰ আদি যি কাৰণেই নেদেখাওক, অসমত বিজেপিৰ সেই দিন নাই। পৰ্বতসমূহ প্ৰতিশ্ৰুতি পালনত ব্যৰ্থ, অপ্ৰয়োজনীয়ভাৱে জনতাক হাৰাশাস্তি আদি কাৰণবোৰে এক প্ৰকাৰ বিজেপিৰ প্ৰতি আকৰ্ষণ কমাই আনিছে জনতাৰ। শেহতীয়াকৈ বিভিন্ন জিলাৰ বিজেপিতো দেখা দিছে বিসম্বাদ। অৱশ্যে এই তিক্ততাই ভূতলৈ ৰূপান্তৰিত হয় নে নহয় সেয়া স্পষ্ট হ'ব অহা 2024 চনৰ নিৰ্বাচনতহে।